উত্তৰপূৰ সীমান্ত ৰেলৱে অসমৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীক চৰম প্ৰবঞ্চনা কৰা বুলি অভিযোগ কৰি সদৌ কামৰূপ জিলা ছাত্ৰ সন্থাই গুৱাহাটীৰ শ্বহীদ ন্যাসৰ পৰা উপায়ুক্তৰ কাৰ্যালয়লৈ প্ৰতিবাদী সমদল উলিয়ায়। থলুৱা উপযুক্ত যুৱক যুৱতীক 100% নিযুক্তি দিয়াৰ দাবীত আছুৱে ৰাজ্যপাললৈ এখনি দাবীপত্ৰ প্ৰেৰণ কৰে। থলুৱাৰ মুখৰ ভাত উত্তৰ পূব ৰেলৱে কাঢ়ি নিছে বুলি অভিযোগ কৰি সন্থাৰ সভাপতি ধীৰাজ ৰাজবংশীয়ে কয়, সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আমি কামৰূপ জিলা ছাত্ৰ সন্থাই আজি এই বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে আমি ৰাজ্যপালৰ আমি হস্তক্ষেপ বিচাৰিছোঁ যে অসমত যিবোৰ কেন্দ্ৰীয় অৰ্ধকেন্দ্ৰীয় আৰু বেচৰকাৰী প্ৰতিষ্ঠান আছে সেই সকলোবোৰতে আমি উত্তৰ পূৰ্বাঞ্চলৰ যুৱক যুৱতীক আমি 100% থলুৱাৰ নিযুক্তি আমি বিচাৰিছোঁ। আৰু কেন্দ্ৰই ইতিমধ্যে আমি সকলোৱে জানো যে দিল্লী চৰকাৰখনে অসমক মাহিয়াৰ দৃষ্টিৰে চায়, গতিকে আমাৰ ইয়াত নিবনুৱা আছে, আমি নিবনুৱা সমস্যাত ভুগিছোঁ, আমাৰ অৰ্হতা আছে, আমাৰ নৰ্থ ইষ্ট ৰিজনৰ যুৱক যুৱতীৰ আমাৰ অৰ্হতা আছে, গতিকে অৰ্হতা অনুযায়ী আমি বিচাৰিছোঁ, আমি দাবী কৰিছোঁ যে যিবোৰ ইয়াত কেন্দ্ৰীয় বিভাগ আছে, যিবোৰ অৰ্ধকেন্দ্ৰীয় বিভাগ আছে, যিবোৰ ব্যক্তিগত প্ৰতিষ্ঠান আছে, এই সকলোবিলাকতে আমি 100% থলুৱাৰ আমি নিযুক্তি বিচাৰিছোঁ আৰু অন্যথাই আমি কঠোৰ আন্দোলন ল'বলৈ আমি বাধ্য থাকিম। আৰু এই ক্ষেত্ৰত আমি ৰাজ্যপাল ডাঙৰীয়াৰ আমি হস্তক্ষেপ বিচাৰিছোঁ। তাৰ লগে লগে আমি এইটো তৰুণ গগৈ চৰকাৰ ডাঙৰীয়াকো আমি দাবী জনাব বিচাৰিছোঁ যে অসমত যিবোৰ বিভাগত এতিয়ালৈ খালী হৈ আছে, অৰ্থাৎ পদ পূৰণ কৰা নাই, সেই সকলোবোৰ পদ অতি শীঘ্ৰে পূৰণ কৰিবলৈ আমি দাবী জনাইছোঁ। আৰু এই পদ পূৰণ কৰি অসমৰ নিবনুৱা যুৱক যুৱতীক নিযুক্তি দিবলৈ আমি আজিৰে বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে আমি দাবী জনাইছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।